Hello everyone, সকলোকে পুনৰবাৰ স্বাগতম জনাইছো আপোনালোকৰ সকলোৰে ভালেই নিশ্চয় আজি আমি এফালে ফুৰিবলৈ আহিছো ভাবিছে চাগে কলেনো গৈছে মোৰ বাৰ্থডে বুলি অকণমান ওলাই আহিছো আৰু ভিডিঅ'টো আগলৈ চাই যাওঁ ক'ত গৈছো আমি আমি গৈ আছো দিচাং ধাবা জাজি এয়া পাইছোহি আৰু দিচাং ধাবা যিহেতু মই হেলমেট পিন্ধা নাই কোৰ কোৰ দি আহিব লগা হৈছে পুলিচৰ ভয়ত এয়া দিচাং ধাবাৰ ফ্ৰণ্টৰ পৰিৱেশ সোমাইছো ভাল লাগে এখন ধাবাত আহি আপোনালোকেও যদি নাই অহা এবাৰ আহিব ভাল লাগিব মানুহবোৰে চাই আছে ভিডিঅ' কৰিবলৈ লাজো লাগিছে হ'লেও আৰু অকণমান কৰিলোঁ যিমান পাৰোঁ ভালদৰে ভিডিঅ' কৰিব পৰা নাই যিমানকণ পাৰিছোঁ কৰিছোঁ আৰু এইটো হৈছে বাহিৰৰ পৰিৱেশ যিমানকণ পাৰিছোঁ আপোনালোকক দেখাইছোঁ আৰু যোনসকলে নাই অহা যোনসকলে আহিছে বাৰু দেখিছে নিজেই হাজবেণ্ড য'ত গৈছে মই পিছে পিছে গৈ আছোঁ আৰু ভিডিঅ' কৰি এইবোৰ হৈছে কেবিন কেবিনতো খাব পাৰিব আমি ভিতৰতে বহিলোহি আৰু হাজবেণ্ড আৰু মই এয়া হৈছে ভিতৰৰ দৃশ্য খানা অহা নাই খানা অহালৈকে আমি বহি আছোঁ আৰু ভিডিঅ' কৰি ফটো মাৰি এয়া খানা আহি গ'ল বাহু মাছ এয়া আৰু আছে ডাক ফ্ৰাই এনেকৈয়ে দুয়োজনে মোৰ বাৰ্থডে বুলি বাহিৰতে খাই দিলোঁ আৰু আপোনালোকৰ ভিডিঅ'টো চাই কেনেকুৱা লাগে কমেণ্টত জনাব এনেকৈ ওলাই আহি ভাল লাগে খাই হৈ গ'ল আৰু আমি খাবকে নোৱাৰিলোঁ কেক চেক কাটি ফূৰ্তি কৰাতকৈ এনেকৈ বাহিৰত আহি এসাঁজ খাই ভাল লাগে খাই বৈ ৰেডি আমি এতিয়া অকণমান পাছত যাম আৰু চব খাইছোঁ চব খাই অকণমান বহোঁ বহোঁগৈ ব'লক আজি 22টা বছৰ সম্পূৰ্ণ হৈ 23 বছৰত ভৰি দিলোঁ আৰু জোলনাতে বহিছোঁ আৰু দুইটা সৰু ল'ৰা নিচিনাকৈ ফটো মাৰিছোঁ তাতে ভিডিঅ' কৰিছোঁ ভিডিঅ' কৰা গম নাপায় কেনেকৈ চাইছে দেখ এতিয়া দুইটাই পাণ এটা খাই লওঁ ব'লক পাণটো খাই লওঁ বাৰু পাণটো খালোঁ কথাই ক'ব পৰা নাই মুখখন ডাঙৰ হৈ গৈছে পাণ খাই খাই আমাৰ খাই বৈ হৈ গ'ল আৰু এতিয়া আমি যাওঁগৈ এয়া হৈছে জাজি দলং
আহি পেলে আমি লগৰ মানুহ এজনৰ ঘৰত সোমালোঁ আৰু বেছি দেৰি নহয় অকণমান সোমালোঁ ওলালোঁ ঘূৰি আহিছোঁ আৰু ঘৰ মোৱা হৈ ৰাতিয়ে হ'লগৈ মোৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিল কমেণ্টত জনাবলৈ নাপাহৰিব দেই আপোনালোকে যদি ভাল লাগে লাইক কৰি দিব কমেণ্ট এটাও কৰি দিব বাৰু আৰু যোনসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই সেইসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি অল কৰি দিব এয়া হৈছে ফটোবিলাক ফটো মাৰিলোঁ ফটো দি দিলোঁ বাৰু আপোনালোকক ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।